Hello everyone, welcome back to my channel. মোৰ সকলো বন্ধুৰ ভিডিঅলৈ নমস্কাৰ আৰু মানসিকৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনালো। এই ভিডিঅটোত আপোনালোকক কুকুৰা পোৱালি আৰু বটাচৰ পোৱালি এক মাহলৈ কেনেদৰে ৰখা হৈছে তাকে দেখাবলৈ যত্ন কৰিছোঁ। সেয়ে জানিবলৈ ভিডিঅটো চাওঁ আহক। হেল্লো, এয়া দেখিছে কুকুৰা পোৱালি আৰু বটাচৰ পোৱালিবোৰ সমানে জগিবলৈ আৰম্ভ কৰিছে। ইয়াৰ সমানে জগাৰ কাৰণ হ'ল মই কণীবোৰ অগা পিছা কৰি দিছিলোঁ আৰু কুকুৰা কণীবোৰ যিহেতু ওঠৰ পৰা 20 দিনত ওলায় আৰু বটা চৰাইৰ কণীবোৰ 16 পৰা 18 দিনৰ ভিতৰত ওলায়। সেয়ে মই কুকুৰা কণীবোৰ হেচিং কৰাৰ দুদিনৰ পিছত বটা চৰাই কণীবোৰ দিছিলোঁ যাতে কুকুৰা পোৱালিবোৰ আৰু বটা চৰাই পোৱালি সমানে জগিবলৈ আৰম্ভ কৰে। ইয়াৰ সমানে জগাৰ কাৰণ হ'ল মই দুইভাগ পোৱালি যাতে সমানে ব্ৰুডিং কৰিব পাৰোঁ সেয়ে সময় মিলাই দিছিলোঁ। ব্ৰুডিং কৰাৰ পিছৰ কেইদিন কিমান দিনলৈ থৈছোঁ সেয়া ওপৰত লিখি দিছোঁ, আপোনালোকে চাই যাব। ইহঁতৰ খোৱাৰ দানাটো মই 12-13 দিনলৈকে ষ্টাৰ্টাৰটো মিহি কৰি দিওঁ আৰু আপোনালোকে এই পি ষ্টাৰ্টাৰ বুলি কয় সেইটো দিব পাৰে, নহ'লে ষ্টাৰ্টাৰটো মিহি কৰি দিব পাৰে। আৰু বাকী 12-13 দিনৰ পিছৰ কেইদিন 30-35 দিনলৈকে আপোনালোকে ষ্টাৰ্টাৰটো খুৱাব পাৰে আৰু ময়ো তেনেকৈ ষ্টাৰ্টাৰটো খুৱাইছোঁ। আৰু বাকী পানীটো প্ৰায় জন্ম হোৱা দুদিনলৈকে মই গুৰ অলপ মিক্স কৰি পানীটো দিওঁ আৰু বাকী পিছৰ 3 দিন ভিটামিন দিওঁ আৰু তাৰপিছৰ 3 দিন কেলছিয়াম এনেকৈ দি থাকোঁ। আৰু বাকী 20-25 দিনৰ পিছত আকৌ ভিটামিন আৰু কেলছিয়ামটো দিওঁ, সেয়াই এনেকৈ দি থকা হয়। এয়া 15 দিন হৈ গ'ল আৰু ইহঁতক অলপ বেলেগকৈ ৰাখিবলগীয়া হ'ল কাৰণ ইহঁতে এইটো সময়ত ইটো খুটুৱা খুটি কৰি পাখিবোৰ খাবলৈ ধৰে। সেয়ে মই বটা চৰাই পোৱালিবোৰ আৰু কুকুৰা পোৱালিবোৰ অলপ বেলেগকৈ ৰাখিছোঁ। আৰু কুকুৰা পোৱালি আৰু বটা চৰাই পোৱালি বুলি নহয়, ইহঁতে নিজৰ মাজতো কেতিয়াবা খুটা খুটি কৰে আৰু পাখিবোৰ খাবলৈ ধৰে, সেয়ে বেলেগকৈ ৰাখিবলগীয়া হয়। ৰাতি আৰু ৰাতিপুৱাৰ কাৰণে ইহঁতক এনেকৈ বান্ধি ৰখা হয় আৰু দিনত ইহঁতক মেলি খুলি দিয়া হয়। দিনত কি হয় ইহঁতে দৌৰাদৌৰি কৰা হয় সেয়ে ইমান খুটিয়া খুটি কৰিবলৈ সুবিধা নাপায়। হাঁহ পোৱালি দুটা দেখিছে আপোনালোকে, ইয়াৰ নামটো নাজানো কি প্ৰজাতিৰ হয়। ইয়াৰ কণীবোৰ নীলা ৰঙৰ আছিল আৰু যদি আপোনালোকে জানে জনাব বুলি আশা ৰাখিলোঁ। চৌবিছ দিন হোৱাৰ পিছত মই বটা চৰাইবোৰ সজাত সোমোৱাই দিওঁ আৰু কুকুৰা পোৱালিবোৰ এই বাহিৰতে ৰখা হয় আগৰ জেগাতে। আৰু ইয়াক সোমাই দিয়াৰ কাৰণ হ'ল জেগাৰ অলপ কম, সেয়ে মই বটা চৰাইবোৰ সজাত সোমাই দিওঁ। আৰু যিহেতু ইহঁতে ডাঙৰ হৈ গ'লে পাখিবোৰ ডাঙৰ হয় আৰু উৰিব বিচাৰে, সেয়ে ৰুমত নহ'লে এনেকৈ সজাটো ৰাখিবলগীয়া হয়। ভিডিঅ'টোত মই 33 দিনলৈকে দেখুৱালোঁ, আপোনালোকে কুকুৰা পোৱালি আৰু বটা চৰাইবোৰৰ গ্ৰ'থটো দেখিলেই কিমান কেনেকুৱা হৈছে। আৰু ইয়াৰ ভিডিঅ'টো চাই কেনে পালে জনাব, কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ, ধন্যবাদ।